কি জ্বলিছে বাপৰে এনেকুৱা ইণ্ডাষ্ট্ৰি আগত দেখিছে নাই মোক জনাব আপোনালোকে আৰু লেভেলিংখিনি এনেকৈ মাৰি মাৰি গৈ আছে দেখিছে 93 ডিগ্ৰী চেলচিয়াছত গৰম কৰি পেলাই এইফালেদি পাৰ হৈ যায় অসমৰ নিজৰ জুচৰ ব্ৰেণ্ড কিউআই গৰম দিন আহিলে বুলি ক'লে আমি বিভিন্ন ধৰণৰ জুচ খাওঁ কেনেধৰণে জুচ প্ৰিপেয়াৰ কৰে সেই ষ্টেপখিনি আজি আপোনালোকে মোৰ এই ব্লগটোত দেখা পাব এই ব্ৰেণ্ডটো অসমৰ নিজৰ ব্ৰেণ্ড হয় নিজৰ ইণ্ডাষ্ট্ৰি হয় বটলৰ পৰা আদি কৰি গোটেই প্ৰচেছখিনি অসমতে হয় আজি আপোনালোকে দেখা পাব কেনেধৰণে জুচ বনে আৰু কেনেকৈ এই অসমীয়া ব্ৰেণ্ডটোৱে বনাই আছে জুচ আচল অসমীয়াগিৰি কাক কয় চাওক আচল অসমীয়াগিৰি ইয়াকে কয় এই সাধাৰণ বটলটোলৈকে অসমতে বনে বাহিৰৰ পৰা ইম্পৰ্ট নকৰে অসমতে বনে ভাবক এই ইয়াক কয় পি ফৰ্মটো ইয়াত ভৰাই দিয়া যায় এনেকৈ বেগ হিচাপত এটা বেগ ল'ব বেগ হিচাপত ইয়াতে ভৰাই দিয়া যায় তাৰপিছত তাত গোটেই প্ৰচেছটো হয় এইফালে পাছফালে দেখিছে নহয় এইফালে গোটেই প্ৰচেছখিনি হোৱাৰ পাছত সেইফালৰ পৰা বটলখিনি যোনখিনি মেংগ' জুচ ভৰাবলৈ বা যিকোনো জুচ ভৰাবলৈ ব্যৱহাৰ কৰে সেইখিনি অট'মেটিকেলি এইফালে গুচি যায় দেখিছে সেই এইডোখৰত বটল বনিছে বনি পেলাই তাত ৰাউণ্ড হয় এইফালৰ পৰা চাওক কেনেকৈ আহি আছে এইখিনি বটল এটা কৈ ভিতৰলৈ গৈ আছে মেংগ' জুচ সুমিয়াবলৈ এতিয়া কেনেকৈ পিয়'ৰ জুচ বনায় সেইটো চাই লওক এয়া হৈছে পাল্প মানে মধুৰেই হওক আমেই হওক গুড়ি কৰি পেলাই গুটি উলিয়াই পেলাই গুড়ি কৰি পেলাই এনেকৈ পাল্প বনোৱা হয় এইটো হৈছে মেইন ইনগ্ৰিডিয়েণ্ট দেই এতিয়া এই পাল্পটো সেয়া হৈছে পাল্প কাটিং মেচিনত এই পাল্পখিনি সুমিয়াই দিব এইটো হৈছে ফাৰ্ষ্ট ষ্টেপ পাছৰ পৰা ভিতৰত বহুতখিনি প্ৰচেছ হয় সেই প্ৰচেছখিনি অকণমানকৈ দেখুৱাই দিম এয়া বাল্টিত পাল্প ল'লে পাল্পখিনি লৈ পেলাই এয়া দেখিছে পাল্প কাটিং মেচিন ইয়াত সুমিয়াই দিছে আৰু এই পানীখিনি এই যে টেংকিৰ পৰা ওলাইছে ফিল্টাৰ্ড পানী সেই পানীখিনি এই পানীখিনি লগত মিক্স হৈছে দেখিছে গোটেই ৰুমটো কিমান ডাঙৰ এটা ৰুম অকল পানী ফিল্টাৰ কৰিবলৈ ব্যৱহাৰ কৰিছে এই ফিল্টাৰ কৰা পানীখিনি তেওঁলোকে জুচ বনাব হাত ধুব পৰা আদি কৰি চব বস্তু তেওঁলোকে ব্যৱহাৰ কৰিব আৰু যেতিয়া আমি জুচ খাওঁ এই যোনটো মিঠা অনুভৱ হৈ যায় আমাৰ মিঠা লাগে হয় নাই কিছুমানে তাত চুক্ৰালোজ ব্যৱহাৰ কৰে তেওঁলোকে কিন্তু চুক্ৰালোজ ব্যৱহাৰ নকৰে তেওঁলোকে কৰে ডাইৰেক্ট চেনি এয়া চাওক কেনেকৈ কৰে পানী ফিল্টাৰ কৰে কিন্তু লগতে চেনিও ফিল্টাৰ কৰে এইফালে হ'ল চেনি ফিল্টাৰ হোৱাৰ পাছত এই চেনিখিনি ইয়াৰলৈ লৈ আহে ইয়াত দেখিছে চুগাৰ হোল্ডিং টেংক তাৰ মানে হৈছে ইয়াত ফিল্টাৰ হোৱা চেনিখিনি ইয়াত হোল্ড কৰে ইয়াতে ৰাখে কমপ্লিট যোনটো প্ৰচেছ মেইন প্ৰচেছটো আৰম্ভ হ'ব ইয়াৰ পৰা মিক্সিং হোৱাৰ পাছৰ পৰা এইফালে চুগাৰ ফিল্টাৰ হৈ গ'ল সেইফালে পাল্প ৰেডি হৈ গ'ল কাটিং কৰি পেলাই পাল্প চুগাৰ আনি পেলাই ইয়াত মিক্স কৰিব মিক্স কৰাৰ পাছত এই মেচিনটোৰ পৰা এনেকৈ ইয়ালৈ যায় ইয়াত হৰমনাইজ কৰে মানে ধৰি লওক আমি গাখীৰ খাইছোঁ গাখীৰে চেনি ঢালিছোঁ চেনি ঢালি আমি চামুচে যে হিলাওঁ সেই পাৰ্টিকুলাৰ বস্তুটো এইটোৱে কৰিছে কিন্তু 12 কেজি প্ৰেছাৰত হৰমনাইজ কৰিছে মানে মাৰিছে মিক্সিং কৰিছে কমপ্লিট মিক্সচাৰ কৰি পেলাই ইয়াত ষ্ট'ৰ কৰে চাওক এই পাৰ্টিকুলাৰ মেচিনটো এইটো হোল্ডিং টেংক হয় ইয়াত মিক্স হোৱা যোনখিনি জুচ সেই জুচখিনি ইয়াত হোল্ড কৰি ৰাখে দুটা টেংক কিয় আছে এটা যেতিয়া শেষ হ'ব আন এটা ভৰাব সেইকাৰণে দুটা টেংক ৰখা হৈছে যিহেতু মই আৰম্ভণিতে কৈছিলোঁ তেওঁলোকে অলপো কেমিকেল ব্যৱহাৰ নকৰে সেইকাৰণে এই পাৰ্টিকুলাৰ মেচিন দেখিছে নহয় ইমান ডাঙৰ যে মেচিন এটা আছে ইয়াত তেওঁলোকে ইয়াত অহা জুচখিনি গৰম কৰে 93 ডিগ্ৰী চেলচিয়াছত গৰম কৰি পেলাই এইফালেদি পাৰ হৈ যায় এইটো যদি মানে এনেকৈ হয়তো না পূৰা মানে শাকত জ্বলি যাব দেখিছে নাই পূৰা বুম গৰম হৈ আছে ৰিয়েল ফ্ৰুট অকণমানো প্ৰিজাৰ্ভেটিভ কেমিকেল তেওঁলোকে ব্যৱহাৰ নকৰে সেইকাৰণে যদি গেলি নাযাবলৈ এইটো প্ৰচেছ কৰা একদম ইম্পৰ্টেণ্ট হয় ইয়াৰ পৰা দুটা পাইপ যায় দেই এটা পাইপ একদম গৰম হৈ আছে এই পাইপটো পূৰা গৰম হৈ থকা পাইপ আৰু এইটো পাইপ ঠাণ্ডা হৈ আছে এইফালৰ পৰা দুটা পাইপ আহিছে মই যে আৰম্ভণিত দেখাইছিলোঁ বটল যে এইফালে আহি আছিলে যে এই বটলখিনি ইয়ালৈ আহি আছে দেখিছে চাওক বটলখিনি কেনেকৈ আহি আছে ইয়ালৈ আহিছে এইফালৰ পৰা জুচ আহি আছে এই বটলখিনি এতিয়া এইটো মেচিনলৈ যাব এই মেচিনলৈ গৈ পেলাই এইখিনি চাওক দেখুৱাই দিছোঁ এই ইয়াৰখিনি দেখিছে বটল ধুইছে অট'মেটিক অলপো হাত লগোৱা নাই কোনো হাত লগোৱা নাই এইবাৰ চাই লওক কোনো ইয়াত হাত লগোৱা নাই তলৰ পৰা পানী আহিছে দেখিছে নাই তলৰ পৰা পানী আহিছে কেনেকৈ ধুইছে এইয়া এটা বটল ধুব বটল ধোৱাৰ পাছত ইয়াৰলৈ আহিছে এই বটলখিনি এইফালে আহিছে এনেকৈ এই বটলখিনি এইফালে আহিছে এইখিনি গুৱাবা জুচ হয় গুৱাবা জুচখিনি বটলত এটা বটলত এনেকৈ সোমাইছে আকৌ বটলত সোমাই আহি ইয়াত ওপৰত মুখনিখন লগাইছে এইখিনি বঢ়িয়া এনেকুৱা ইণ্ডাষ্ট্ৰি আগত দেখিছে নাই মোক জনাব আপোনালোকে
এই মুখনিখিনি ইয়াৰ পৰা গৈছে এইখিনি মুখনি ইয়াত কিবা ডিফেক্টিভ ওলায় যেনেকৈ সেই পাৰ্টিকুলাৰ এইটো ডিফেক্টিভ ওলালে ইয়াত চেকিং কৰিব এইটো উঠিয়াই দিব এনেকৈ আঁতৰাই দিব এই দাদাজনে এনেকৈ আঁতৰাই দিলে এনেকৈ সংস্থাপন পাইছে আমাৰ অসমৰ যুৱকসকলে চ' এইটো এটা ভাল লাগিবলগীয়া কথা এই ইণ্ডাষ্ট্ৰিটোৰ বিষয়ে গৰম হৈ আহিছে আৰু এইফালে পৰা ইফালে ওলাব নহয় তেতিয়ালৈকে ঠাণ্ডা হৈ যাব ভিতৰত পানী চাওক এইখিনি বৰষুণৰ নিচিনা বৈ যায় জোৰে জোৰে দেই তাৰপিছত এইফালৰ পৰা কুলিং হৈ এইফালে ওলাই গৈ আছে এইটো হৈছে মেচিন য'ত ডেট আৰু দাম আৰু মেনুফেকচাৰিং চব ইয়াতে কৰা হয় এই দেখিছে ইয়াত বেটছ নাম্বাৰ মেনুফেকচাৰিং ডেট আৰু MRP 10 টকা কেনেকৈ ডেট লাগি গৈ আছে এইফালে এইটো এটা প্ৰচেছ ইয়াৰ পৰা লেভেলখিনি আহিছে এনেকৈ গৈছে তললৈ বটলৰ চেপত ইয়াত আহি গৈছে বটলৰ চেপত অহাৰ পাছত এই বটলত এনেকৈ সোমাই গৈ আছে এটা লেভেল QI ব্ৰেণ্ডটোৰ নাম QI এনেকৈ লাগি গৈ আছে ৰিয়েল গুৱাবা ফ্লেভাৰ হয় তো বস্তুটো অলপ খুলি যোৱা নিচিনা লাগিছে হয়নে ইয়াত বস্তুটো তললৈ কৰি পেলাই অলপ চেপ খুৱাই দিছে এই নিচাওক এই ব্ৰাছটো সেইকাৰণে ব্যৱহাৰ কৰিছে ইয়াত বস্তুটো পুৰা জেগাত আনি লৈছে এনেকৈ চেপি জেগাত আনি লৈছে বটলৰ চেপত তাৰপাছত এইফালে গৈছে ইয়াত কৰিছে তেওঁলোকে পেকিং ইয়াত মেইন বস্তুটো হৈছে পেকেজিং ইয়াত পেকেজিং কৰিছে সেইটো হৈছে এইটো কমপ্লিটলি অট'মেটিক এইয়া বঢ়িয়া এবাৰ কেছ ল'ব কেছটো লোৱাৰ পাছত এয়া এখন গাড়ীত তুলি গ'ল এখন ক্ৰেনত তুলি গৈ আছে এতিয়া এনেকুৱা ইণ্ডাষ্ট্ৰি বনিলে কি হয় আমাৰ নিজৰে প্ৰফিট হয় আমাৰ নিজৰ অসমীয়া যুৱকসকলে সংস্থাপন পায় এইটো দেখি পেলাই ভাল লাগে 2021 লাষ্টৰ পৰা আমি জাষ্ট ষ্টাৰ্ট কৰিছোঁ এইটো ফেক্টৰীটো যোৱা বছৰ আমি চলাইছোঁ এই বছৰ আমি চলাইছোঁ আমাৰ ফেক্টৰীটো মেইন থিমটো হ'ল কিটো যে আমি কমপ্লিটলি পাল্প বেছ চিন্থেটিক নহয় চিন্থেটিক জুচ নহয় পাল্প মানে যেনেকৈ আমি আমটো আনিছোঁ এই বেৰেলবিলাকত আম আছে আমটোৰ বাকলিটো আঁতৰাই দিছোঁ গুটিটো আঁতৰাই পেলাই ইয়াৰ ভিতৰত আমাৰ পাল্প আছে আৰু আমাৰ ইয়াত যিবিলাক জুচ সৰ্বসাধাৰণতে পোৱা যায় বজাৰত বহুত ধৰণৰ জুচ আছে সেই জুচবিলাক চিন্থেটিক ড্ৰিংকছ খাটিকে বজাৰত কিন্তু আমাৰ গ্ৰাহকে গম নাপায় কিছুমান মানুহে অলপ বেছি মুনাফা লভিবৰ কাৰণে চিন্থেটিক ড্ৰিংকছ মানুহক ভাল বুলি খুৱাই থাকে তাত মুনাফাটো বেছি হয় কম দামত বনায় বেছি দামত বিক্ৰী কৰে লাভ বেছি হয় কি হৈছে আমাৰ স্বাস্থ্যৰ অনিষ্ট হ'বই চিন্থেটিক বস্তু স্বাস্থ্য অনিষ্ট হ'বই আমি সেইটো ধৰণৰ কাম কৰা নাই আপুনি 100% পাল্প আমি পাল্প দেখিছোঁ পাল্প কৰে 1 কেজি চিন্থেটিকে 500 কেজি চেনিৰ কাম কৰে কেমিকেলে সেইবিলাক বস্তু ইউজ কৰে আমি সেইবিলাক কাম নকৰোঁ যিবিলাক স্বাস্থ্যসন্মত বস্তু নহয় তেনেকুৱা ধৰণৰ আমি কোনো বস্তু আমি ইউজ নকৰোঁ মধুৰিআমটো গুড়ি কৰি পেলাই পিচি পেলাই ইয়াত ভৰাই পেলাই দিয়া আছে এইটো আমি খালি এইটো আজি খুলিলোঁ নহয় চিলটো আজিয়ে বনাব লাগিব কালিলৈ এইটো বেয়া হৈ যাব গেলি যাব আমি যি কাম কৰিছোঁ কমপ্লিট পিয়'ৰ মানুহে বজাৰত খাওঁতে এটা বস্তুৱে চাব লাগে যে আপুনি কি জুচ খাইছে চিন্থেটিক ড্ৰিংকছ নে পাল্প বেছ ড্ৰিংকছ আপুনি যদি জুচেই খাইছে 10 টকা দি চিন্থেটিকটো কিয় খাব আপুনি চিন্থেটিকটো কিয় খাব আপুনি 10 টকা দিছে 20 টকা দিছে চিন্থেটিক আপুনি কিয় খাব ভালটো খাওক এনেই বটল এটা লৈ খাই পেলাইতো লাভ নাই আমি 4টা আইটেম বৰ্তমান বনাইছোঁ এটা হ'ল পাইনএপল এটা মধুৰি গোৱাবা আৰু এটা নেমু পানী বুলি দিছোঁ নেমু আমি ক'তো ফ্লেভাৰ ইউজ নাই কৰা আমি ৰিয়েল বস্তুৰ পৰা বনাইছোঁ ৰিয়েল আমি কৰ্দৈ টেঙাৰ পৰাও বনাব পাৰোঁ বিভিন্ন ধৰণৰ পৰা বনাওঁ আমাৰ গুড যি ফ্ৰুটছে আপুনি দিয়ে আমি তাৰ পৰা আপোনাক জুচ বনাই দিব পাৰোঁ খালি আপুনি মোক পাল্প বনাই দিব লাগিব মোৰ খাব লাগিব বুলি কথা নাই পাল্প বেছ খাওক আমাৰ যিটো প্ৰডাক্ট আছে আপোনাক সময় সম্পূৰ্ণ দেখুৱাইছে মই পাল্প বেছ বনাইছোঁ মূৰটো খালে মই ভাল পাম দিয়কচোন ট্ৰাই কৰি চাওক মই বনাইছোঁ ইমান কষ্ট কৰি মূৰটো খালেতো অসমীয়া ৰাইজে মইতো বহুত ভাল পাম বজাৰখন আমাৰ খাই আমাৰ মানুহে বেপাৰটো বেলেগৰ আমাৰ বস্তু আমাৰ মানুহে যদি খায় মইতো খুবেই সুখী হ'ম মইতো আনন্দিত হ'ম কি কোৱা সময় আমাৰ যিসকল অসমীয়া ব্যৱসায় তাৰ এটা সাধাৰণ এটা প্ৰব্লেম হৈ থাকে কাৰণ কেলৈ এতিয়া চাওক তেওঁলোকে যিহেতু পিয়'ৰ ৰিয়েল জুচ দি বনাইছে ৰিয়েল ফ্ৰুটছ দি বনাইছে
ইয়াৰ যোনটো মাৰ্জিন হৈছে যেতিয়া দোকানী এজনে কিনে ইয়াৰ মাৰ্জিনটো অলপ কম পায় কিন্তু যোনটো সিনথেটিক জুচ আছে তাৰ মাৰ্জিনটো বেছি থাকে যেহেতু তেওঁলোকে তাত কেমিকেল ইউজ কৰে তাত বেছি খৰচাও নপৰে ইয়াত দেখিছে না কিমান ডাঙৰ ডাঙৰ প্লান লগাইছে কিমান ডাঙৰ ডাঙৰ বস্তু লগাইছে ৰিয়েল ফ্ৰুটছ ইউজ কৰিছে ৰিয়েল যোনবোৰ মেংগো হওক গুৱাবা হওক সব আসল ৰিয়েল ইউজ কৰিছে সেইকাৰণে ইয়াৰ যোনটো মাৰ্জিন হয় খুব বেছি 1 টকা 2 টকা 3 টকা বজাত ফ্লাকচুৱেট হৈ থাকে কিন্তু সিনথেটিক জুচৰ যোনটো মাৰ্জিন বেছি 5 টকা 6 টকা ইমান দামী তুমি সেইকাৰণে 10 টকাত কিনো দোকানীৰ থাকিব 4 টকা 5 টকা লাভ এতিয়া আমাৰ যিসকল অসমৰ অসমীয়া ব্যৱসায়ী এতিয়া তেওঁৰ সেই প্ৰব্লেমটো হৈ আছে প্ৰায় কাৰণ দোকানীয়ে মাৰ্জিন নাপায় কাৰণে বহুতে অৰ্ডাৰ নিদিয়ে এতিয়া আমি সেই পাৰ্টিকুলাৰ চিনাৰীটো চেঞ্জ কৰি দেখুৱাবলৈ পাৰিব লাগিব এতিয়া যিসকল ব্যৱসায় মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেওঁলোকক মোৰ ফালৰ পৰা এটা ৰিকুৱেষ্ট আমাৰ অসমৰ এই ব্ৰাণ্ডটোৰ পৰা এবাৰ ট্ৰাই কৰি চাওক আৰু যিসকল মোৰ ভিউৱাৰ্ছ গৰম দিন আহি আছে আপোনালোকে কিউআই ব্ৰেণ্ডটোৰ পৰা এই জুচটো ট্ৰাই কৰি চাওক তো এই অসমীয়া ব্যক্তিৰ এই ব্ৰাণ্ডটো আমি কেনেকৈ এটা ডাঙৰ ব্ৰেণ্ড কৰিব পাৰোঁ সেইটো সব আমাৰ ওপৰত ডিপেণ্ড থাকিব মই আশা কৰিম আমি এই ব্ৰাণ্ডটোক ছাপোৰ্ট কৰিম নামটো আকবাৰ কৈ দিছোঁ কিউআই এয়া হৈছে ভাস্কৰে মোক গোটেই আজি দিনটো ধৰিলে আৰু সহায় কৰিলে আৰু গোটেই ইণ্ডাষ্ট্ৰিটোৰ নাম চাই লওক এয়া হৈছে চিভ ইণ্ডাষ্ট্ৰি লোকেশ্যন হৈছে কৰাইখোৱা মহবন্ধা যোৰহাট বেষ্ট এই ইণ্ডাষ্ট্ৰিটো হয় অৰুণ দাকো বহুত বহুত ধন্যবাদ ইমান ধুনীয়া এটা কাম কৰি থকাৰ বাবে একদম আচল কৈছে নহয় আচল অসমৰ অসমীয়াগিৰি আপোনালোকে দেখাইছে অৰুণ দা সৈতে দেখাইছে সঁচা কথা ক'ব গ'লে আৰু এয়াই আছিল আজি মোৰ ব্লগ আপোনালোকে জনাব যে আজিৰ মোৰ ব্লগটো চাই কেনেকুৱা লাগিল অৰুণ দাক লগ পাই কেনেকুৱা লাগিল সেইটো জনাব কমেণ্ট কৰি কিবা নহয় কিবা এটা জনাব সেইটো মই আশা কৰিম বাকী ইয়াতে সমাপ্ত কৰি দিছোঁ সদায় স্মাইল কৰি লওক অপজিট মই সময় গৈ অৰুণ দাৰ লগত চাইনিং অফ